কৃষ্ণ পরীক্ষিত রাজার শ্রীকৃষ্ণর বাল্য লীলা বিষয়ক প্রশ্ন তৃণাবত বধ। এ রাম শক মুনি মাতি রাজা কম্বুধি শুনি ওই অদ্ভুত পাছে দিনে ক যশোদা কৃষ্ণ ককুলাত অমলান্তে যে বে আছে এরম গিরি সিংহ যেন গধুর লাগ ভাৰে পিৰিলে কয়াতি কুলাৰ নমাই মাতি তথৈলন্ত বিস্ময় ভৈলন্ত সতী ওত পাত শংকায়ে মহাপুৰুষক যশোদা চিন্তি বে লৈ ল কংখে পাঞ্চিলে কতিনা বৰ্ত নামে দৈত্য গোটয়াসি ভৈল আৰাম বাট মাণ্ডলীৰ স্বৰূপে শিশু ক তেখনে নীলে কৰি সকলে গোকুল ঢাকিলে ধুলায়ে ঘূৰয় অন্ধকাৰ কৰি এৰম দুৰ্গুৰ শবদে দশু দিশ জুৰি বৰি হৈ শোলাখা পৰ মুহূৰ্তে কমানে ধুলায়ে আন্ধাৰ নুগুচি লগুকুলপোন পৰকু নজানি সমস্তে বিবল প্ৰায় জৈত নমাই থৈলা পুত্ৰক নপাৱন্ত যশোদা হাত বোলা কতক্ষ নেতাই লাগিল বতাহ গুচিলা ধূলাই আন্ধাৰি চক্ষু ফুৰাই চাই কৃষ্ণক নেদেখি বিশ্ৰুতি যশোদা নাৰী কৃষ্ণৰ কিংকৰ ৰচিলা শংকৰ শুনি উশবে সমাজ কৃষ্ণৰ চৰণে পক্ষীও শৰণে নকৰিবা ইয়াত লাজ দিনে তোতে আয়ু ইটো প্ৰাণবায়ু কৈতকে তীখনে যায় নিশ্চয় শৰণ কৃষ্ণৰ চৰণ বিনেয়া নগতিনা জীৱন চঞ্চল পদ্মপত্ৰ জল পৰি যেন থিৰনুই তিলেকে সংযোগে তিলেকে বিয়োগ যেন আধামু তত পখাই নৰত নুপাই তাকো নীলায়ালে জালে অবয়
ভয়স পতন নাহি কে চেতন গিলি আসিলে কালে জানি বুদ্ধজন তেজিয়া নম ভকতিৰ কৰা সাৰ কৃষ্ণৰ ভকতি বিনে কাৰো গতি কলি তই নাহি কৈ আৰ ৰাম ভকতি ক্ষমতা ভকতি খেপিতা ভকতি খে বন্ধু জন ভকতি সুহৃদ সুন্দৰ বিধাতা ভকতি খে মহাধন এ ৰাম ভকতি খেমতি ভকতি খে গতি ভকতি খে দেৱ নিজ এ ভকতি খে চিত ভকতি খে বিত ভকতি মই কৰবিজ ভকতি সদায় সহায় ভকতি জীৱন যৌৱন প্ৰাণ ইহ পৰলোকে ভকতি বিনাই নাহি নাহি গতি আন আৰাম জানি সৰ্বজন ভকতি তমন দিয়া তেজিয়ান কাম জনম সাফলি নিৰন্তৰে নৰে ডাকিব ৰাম ৰাম কৃষ্ণ হৰি ৰাম